আহ্বান কৰিছোঁ তাতে তাক গীতাই তাক বুট দি গীতাই গীতাব গীতাই নিব লাগে আৰু তাক মই এইটোকে আপোনালোকক আহ্বান কৰিছোঁ মই আৰু অখিলক গীতাই নিয়াটোৱে সকলোকে মই আহ্বান কৰিছোঁ। বৰ্তমান চৰকাৰখনৰ বিষয়ে চৰকাৰখনকনো কি ক'ম, তেওঁলোকে বাৰে বাৰে তাক ইটো পিছত সিটো এটা উলিয়াই বহুত হা হাস্তি কৰিছে। আজি এবছৰ পাঁচ মাহ দিনে মই নিজৰ লগ দেখি পোৱা নাই আৰু তেওঁলোকে সেইটো বা নিজৰ তেওঁলোকৰ মাইকী বা ল'ৰা ছোৱালী মাক নাই জানো, তেওঁলোকে ইমান হেৰি কৰিছে তেখেতসকলে তেওঁলোকে যাতে ল'ৰাটোক এৰি দিয়া ব্যৱস্থা কৰিব লাগে আৰু তেওঁলোকক মই সেই অনুৰোধ মই ঘৰে ঘৰে এই অৱস্থাটো ৰাইজক সেৱা কৰিবলৈ মই মাতষাৰ দিবলৈ আহিছোঁ দেই। সকলোৱে যে বুজি পাব মই একেবাৰে মই দেহাই মোৰ ৰাইজক অনুৰোধ কৰিছোঁ।